আজি আমি আলোচনা কৰিম আহোম বুৰঞ্জীৰ অতি গুৰুত্বপূৰ্ণ বিষয়সমূহ, যিবোৰ অংশৰ পৰা পৰীক্ষাত সঘনাই প্ৰশ্ন অহা দেখা যায়। সেইবোৰ প্ৰশ্ন আমি ভালদৰে আলোচনা কৰিম। প্ৰথম আমি আৰম্ভ কৰিম আহোমৰ প্ৰথম ৰজা চুকাফাৰ পৰা। চুকাফা অসম আহি পায়হি 1228 চনত। তেওঁ আহিবলৈ আৰম্ভ কৰে 1215 চনত। সেই যাত্ৰা তেওঁ পাটকাই পৰ্বত পাৰ হৈ আহে। ক'ৰ পৰা আহে প্ৰশ্ন আহিব পাৰে, মং মাৰ পৰা আহে। পাটকাইৰ পাঞ্চু পাছেৰে তেওঁ আহি উপস্থিত হয় আৰু প্ৰথমখন ৰাজধানী পাতে চৰাইদেউত। চৰাইদেউত প্ৰথমখন ৰাজধানী পাতে, মনত ৰাখিবলগীয়া কথা। তেওঁ এইখিনি কাম কৰোঁতে 13 বছৰ সময় লাগিছিল। অৰ্থাৎ তেওঁ আহি 1215 চনত আহি অসমত ৰাজধানীখন পাতিবলৈ তেওঁৰ 13 বছৰ সময় লাগিছিল। তেওঁ 1253 চনত চৰাইদেউত প্ৰথম ৰাজধানী স্থাপন কৰিছিল। এইটো মনত ৰাখিবলগীয়া কথা, চনটো মনত ৰাখিবলগীয়া কথা। তেওঁ প্ৰায় 40 বছৰ কাল শাসন কৰিছিল। তেওঁৰ শাসনকালত মনত ৰাখিবলগীয়া আৰু এটা কথা হ'ল, তেওঁ বুঢ়াগোহাঁই আৰু বৰগোহাঁই এই দুটা পদৰ সৃষ্টি কৰিছিল। এই চাৰিটামান পইণ্টৰ বাহিৰে চুকাফাৰ বিষয়ে আমাৰ আৰু বিশেষ মনত ৰাখিবলগীয়া নাই। নেক্সট ৰজা আহিব চুদাংফা। আহোমৰ দ্বিতীয়জন স্বৰ্গদেউ হ'ল চুদাংফা। তেওঁৰ বিষয়ে আমি মনত ৰাখিম মাত্ৰ তিনিটা কথা। এক নম্বৰটো হ'ল, তেওঁক বামুণী কোঁৱৰ বুলি জনা যায়, কাৰণ তেওঁ ব্ৰাহ্মণ ফেমিলি এটাত ডাঙৰ দীঘল হৈছিল। তাৰপিছত দ্বিতীয়তে মনত ৰাখিম, তেওঁ হিন্দু ধৰ্ম প্ৰথম তেওঁ গ্ৰহণ কৰে। হিন্দু ধৰ্ম প্ৰথম গ্ৰহণ কৰা ৰজাজন হ'ল চুদাংফা। তেওঁ বিষ্ণু পূজা আৰম্ভ কৰে, প্ৰথম বিষ্ণু পূজা আৰম্ভ কৰিছিল চুদাংফাই। তাৰপিছত আৰু এটা অতি গুৰুত্বপূৰ্ণ কথা আমি মনত ৰাখিম চুদাংফাৰ বিষয়ে, তেওঁ ৰাজ অভিষেক শিঙৰি ঘৰত উঠা প্ৰথা তেওঁ প্ৰথম আৰম্ভ কৰে। অৰ্থাৎ নতুনকৈ এজন ৰজা হ'লে শিঙৰি ঘৰত উঠা সেই পৰম্পৰা তেওঁ আৰম্ভ কৰে। এইখিনি বিষয়ে আমি মনত ৰাখিম চুদাংফাৰ বিষয়ে। এইবাৰ আহিছোঁ ৰজা চুহুং মুহুং, তিন নম্বৰ ৰজা অৰ্থাৎ স্বৰ্গদেউ চুহুং মুহুং। তেওঁৰ বিষয়ে আমি কেইটামান কথা মনত ৰাখিম। সেইকেইটা হ'ল, তেওঁ দিহিঙীয়া ৰজা বুলি কোৱা হয় তেওঁক, কাৰণ তেওঁ কেপিটেল অৰ্থাৎ ৰাজধানী তেওঁ দিহিঙৰ পাৰলৈ লৈ আহিছিল। দিহিঙৰ পাৰৰ বকতাত তেওঁ ৰাজধানী পাতিছিল। এইখিনি দৰকাৰ নাই, খালি আপুনি মনত ৰাখিব যে স্বৰ্গনাৰায়ণ বা দিহিঙীয়া ৰজা বুলি জনা যায় চুহুংমুহুঙক। ইয়াৰ উপৰি আমি মনত ৰাখিম, তেওঁ স্বৰ্গনাৰায়ণ উপাধি গ্ৰহণ কৰিছিল। প্ৰথমজন ৰজা আছিল আহোমৰ যিয়ে স্বৰ্গনাৰায়ণ উপাধি গ্ৰহণ কৰিছিল। তাৰপিছত আন এটা গুৰুত্বপূৰ্ণ হ'ল, তেওঁ বৰপাত্ৰগোহাঁই পদৰ সৃষ্টি কৰিছিল। বৰগোহাঁই আৰু বুঢ়াগোহাঁই পদৰ সৃষ্টি কৰিছিল প্ৰথম ৰজা চুকাফাই। এই তিন নম্বৰ ৰজাজনে সৃষ্টি কৰিছিল বৰগোহাঁই পদৰ, এইটো খুব গুৰুত্বপূৰ্ণ। ইয়াৰ উপৰি আমি মনত ৰাখিম, তেওঁ সৃষ্টি কৰিছিল শদিয়া খোৱা গোহাঁই সেই পদটো, লগতে চাকা এৰা আৰম্ভ কৰিছিল, কাছাৰী ৰাজ্য তেওঁ অধিকাৰ কৰিছিল, মৰঙি খোৱা গোহাঁই পদটোৰ সৃষ্টি কৰিছিল। এইকেইটা কথা আমি মনত ৰাখিম। প্ৰথম লোকপিয়ল এইজন ৰজাৰ দিনতে হয়। তদুপৰি এইজন ৰজাৰ দিনতে অৰ্থাৎ চুহুংমুহুঙৰ দিনতে তুৰ্বকে অসম আক্ৰমণ কৰিছিল। এই মূলা গাভৰুৱে যুদ্ধ কৰিছিল তুৰ্বকৰ এগেইনষ্টত এইজন ৰজাৰ দিনতে। আমাৰ যে হিন্দু শকাব্দ প্ৰচলন আছে, সেই শকাব্দ আৰম্ভ কৰা হৈছিল এই চুহুংমুহুঙৰ দিনতে, কাৰণ চাকা এৰা আৰম্ভ হৈছিল এইজন ৰজাৰ দিনত। এইখিনি কথা আমি মনত ৰাখিলেই হ'ব চুহুংমুহুঙৰ বিষয়ে। তাৰপিছত আমি আলোচনা কৰিম ৰজা চুচেংফাৰ বিষয়ে। চুচেংফাক প্ৰতাপ সিংহ নামেৰেও জনা যায়। তেওঁৰ বিষয়ে অতি গুৰুত্বপূৰ্ণ চাৰি পাঁচটামান কথা আছে। সেইকেইটা হ'ল, তেওঁক বুঢ়া ৰজা বা বুদ্ধিত স্বৰ্গনাৰায়ণ বুলি জনা যায়। এই চাৰিটা নাম আমি মনত ৰাখিম, চুচেংফা, প্ৰতাপ সিংহ, বুঢ়া ৰজা, বুদ্ধি স্বৰ্গনাৰায়ণ। এইজন ৰজাৰ দিনতে বৰফুকন প্ৰথম পতা হৈছিল। প্ৰথম বৰফুকনজন আছিল লাঙি পানীচিয়া। বৰবৰুৱা পদটো এইজন ৰজাৰ দিনতে প্ৰথমতে আৰম্ভ কৰা হৈছিল। প্ৰথমজন বৰবৰুৱা কোন আছিল, মোমাই তামুলি বৰবৰুৱা। সেই মোমাই তামুলি বৰবৰুৱাই অৰ্থাৎ এইজন ৰজাৰ দিনতে পাইক ছিষ্টেম আৰম্ভ হৈছিল। এইজন ৰজাৰ দিনতে আৰু দুটা কথা আমি মনত ৰাখিবলগীয়া আছে। সেইকেইটা হ'ল, পচা প্ৰথা প্ৰচলন হৈছিল এইজন ৰজাৰ দিনত, লগতে অসুৰৰ আলি তৃতি, অসুৰৰ আলি সন্ধি হৈছিল এইজন ৰজাৰ দিনত। ইয়াৰ পিছত ৰজা আহে চুৰামফা, চুটিনফা। চুটিনফাক নৰিয়া ৰজা বুলি কোৱা হয়।
এওঁলোকৰ বিষয়ে ইমান জানিবলৈ দৰকাৰ নাই। গুৰুত্বপূৰ্ণ ৰজা এজন তাৰ পিছত আহে, সেইজন হ'ল জয়ধ্বজ সিংহ। তেওঁক আহোম নাম চুটি নফা নামেৰে জনা যায়। তেওঁৰ বিষয়ে আমি চাৰিটামান কথা মনত ৰাখিম। প্ৰথম মনত ৰাখিবলগীয়া কথাটো হ'ল, ভগনীয়া ৰজা হিচাপে কাক জনা যায়? সেইজন হ'ল জয়ধ্বজ সিংহ, বা আহোম নাম তেওঁৰ চুটি নফা। এই তিনিটা কথা মনত ৰাখিম যে তেওঁক ভগনীয়া ৰজা হিচাপে জনা যায়। তেওঁৰ দিনতেই প্ৰথম ৰূপৰ মুদ্ৰা প্ৰচলন হৈছিল, চুটা মফা বা জয়ধ্বজ সিংহৰ দিনত। তাৰপিছত আমি গুৰুত্বপূৰ্ণ কথাটো হ'ল, মিৰ্জুমলাই অসম আক্ৰমণ কৰিছিল এইজন ৰজাৰ দিনত। সেই মিৰ্জুমলাৰ অসম আক্ৰমণৰ ভয়তে তেওঁ নামৰূপলৈ পলাই গৈছিল, সেইকাৰণে তেওঁক ভগনীয়া ৰজা হিচাপে জনা যায়। এইগৰাকী মিৰ্জুমলা আৰু জয়ধ্বজ সিংহৰ মাজতে হৈছিল খিলাধাৰী ঘাটৰ চুক্তি, 1663ত এই চুক্তিখন হৈছিল গুৰুত্বপূৰ্ণ এখন চুক্তি। এইজন জয়ধ্বজ সিংহৰ জীয়েকৰ নাম আছিল ৰমণী গাভৰু। জয়ধ্বজ সিংহৰ বিষয়ে আমি এইখিনি কথা মাত্ৰ মনত ৰাখিম। তাৰপিছত এজন গুৰুত্বপূৰ্ণ ৰজা আহিব, সেইজন হ'ল চক্ৰধ্বজ সিংহ। তেওঁ লাচিত বৰফুকনক নিয়োগ কৰে, তেওঁৰ দিনতে আলাবৈ ৰণ হয়। তাৰপিছত আহিব এজন গুৰুত্বপূৰ্ণ ৰজা উদয়াদিত্য সিংহ। কিয় গুৰুত্বপূৰ্ণ মই কৈ আছোঁ, তেওঁৰ বিষয়েও আমি চাৰিটামান কথা মনত ৰাখিম। এইজন স্বৰ্গদেউ উদয়াদিত্য সিংহৰ দিনতে হৈছিল শৰাইঘাটৰ যুদ্ধ, 1671 চনত হৈছিল শৰাইঘাটৰ যুদ্ধ। হোমায়ুদামলী বৰবৰুৱাৰ পুত্ৰ লাচিত বৰফুকনক তেওঁ বৰফুকন পাতি এইখন যুদ্ধৰ দায়িত্ব দিয়া হৈছিলে। তাৰপিছত যুদ্ধত আহোম বাহিনী জয় হয়, আমি জানোৱেই শৰাইঘাটৰ যুদ্ধৰ বিষয়ে। পিছত 24 নৱেম্বৰত লাচিত বৰফুকনৰ মৃত্যু হয়, সেয়ে 24 নৱেম্বৰৰ দিনটোক আমি লাচিত দিৱস হিচাপে পালন কৰোঁ। তাৰপিছত আহোম ৰাজসভাৰ, আহোম ৰাজসিংহাসনৰ এটা বৰ বেয়া সময় আৰম্ভ হয়। ৰামধ্বজ সিংহ ৰজা হয়, অৰ্থাৎ স্বৰ্গদেউ হয়। তাৰপিছত হয় চুলি কফা, এইখিনি আমাৰ পৰীক্ষাৰ ফালৰ পৰা আমাৰ ইমান গুৰুত্বপূৰ্ণ নহয়। তাৰপিছত আহিব ৰজা গদাপাণী, অৰ্থাৎ চুপাতফা। চুপাতফাৰ বিষয়ে আমি কেইটামান কথা জানি থৈ দিম। এইজন গদাধৰ সিংহৰ দিনতেই ইটাখুলী ৰণৰ সংঘটিত হৈছিল, 1681 চনত হৈছিল ইটাখুলী ৰণ। তাৰপিছত মনত ৰাখিবলগীয়া কথাটো হ'ল, উমানন্দ মন্দিৰ এইজন ৰজাই নিৰ্মাণ কৰিছিল, মাটিৰ জৰীপ কৰাইছিল এই গদাধৰ সিংহই। তাৰপিছত আকা আলি নিৰ্মাণ কৰিছিল, লগতে দুধৰ আলিও নিৰ্মাণ কৰিছিল এইজন গদাধৰ সিংহই। তাৰপিছত আহিব অতি গুৰুত্বপূৰ্ণ এজন ৰজা, তেওঁৰ নাম হ'ল ৰুদ্ৰ সিংহ। তেওঁৰ মাক আছিল জয়মতী। তেওঁক আহোম বুৰঞ্জীৰ ৰজাসকলৰ মাজত অতি জনপ্ৰিয় ৰজা, লগতে বেষ্ট ৰজা, শ্ৰেষ্ঠ ৰজা হিচাপে কোৱা হয়। তেওঁৰ আহোম নাম হ'ল চুক্ৰাম্ফা। আহোম নামসমূহ কেতিয়াবা আহে, অতি গুৰুত্বপূৰ্ণ ৰজাকেইজনৰ মনত ৰাখিলেই হ'ল। তেওঁক ৰুদ্ৰ সিংহ লগতে লাইকোঁৱৰ নামেৰেও জনা যায়। তেওঁ নিৰ্মাণ কৰিছিল জয়দৌল, নামডাঙৰ শিলৰ সাঁকো, জয়সাগৰ পুখুৰী, খৰিকটীয়া আলি, মেটেকাৰ আলি, ৰংঘৰ, অৰ্থাৎ প্ৰথম বাঁহৰ যিটো ৰংঘৰ নিৰ্মাণ কৰাইছিল সেইটো তেওঁ নিৰ্মাণ কৰিছিল। তেওঁ বিহুক ৰাজকীয় মৰ্যাদা প্ৰদান কৰিছিল। তেওঁৰ দিনতে কছাৰী, জয়ন্তীয়া আদি ৰাজ্য অধিকাৰ কৰিছিল। তেওঁ বিভিন্ন পদৰ সৃষ্টি কৰিছিল, কটকী, দলৈ, কাকতি, গায়ন, হেনচোৱা আদি পদৰ তেওঁ সৃষ্টি কৰিছিল। এইখিনি হ'ল ৰুদ্ৰ সিংহৰ বিষয়ে মনত ৰাখিবলগীয়া বিষয়। ইয়াৰ পিছত আহিব ৰজা শিৱসিংহ। শিৱসিংহক আন এটা নামেৰে জনা যায়, চুটাম্ফা, অৰ্থাৎ আহোম নাম আছিল চুটাম্ফা। তেওঁৰ দিনত আমি কেইটামান কথা মনত ৰাখিম। তেওঁৰ দিনতেই লিখা হৈছিল হস্তি বিদ্যাৰ্ণৱ গ্ৰন্থখন। তাৰপিছত সেইখন গ্ৰন্থ লিখিছিল সুকুমাৰ বৰগাইঠে। তাৰপিছত আমি মনত ৰাখিম মোৱামৰীয়া বিদ্ৰোহৰ পাতনি মেলিছিল এওঁৰ দিনতেই। তেওঁৰ দুগৰাকী ৰাণী হ'ল, এগৰাকী হ'ল ফুলেশ্বৰী, আনগৰাকী হ'ল অম্বিকা। তেওঁৰ পত্নী অম্বিকাই শিৱদৌল নিৰ্মাণ কৰিছিল। শিৱদৌল নিৰ্মাণ কোনে কৰিছিল? শিৱসিংহৰ দিনত কৰা হৈছিলে, অম্বিকাই কৰিছিলে। লগতে পত্নী ফুলেশ্বৰীয়ে তেওঁৰ গৌৰীসাগৰ পুখুৰী নিৰ্মাণ কৰিছিলে। এই গৌৰীসাগৰ পুখুৰী আৰু শিৱদৌলৰ কথা আমি মনত ৰাখিম এই ৰুদ্ৰসিংহৰ কথা পঢ়াৰ সময়তে। আহোমৰ অতি গুৰুত্বপূৰ্ণ ৰজাসকলৰ মাজত আৰু এজন ৰজা হ'ল প্ৰমত্ত সিংহ। তেওঁ শুক্লেশ্বৰ মন্দিৰ সজাইছিল, সিংহদুৱাৰ তেওঁ সজায়, তেওঁ ৰুদ্ৰেশ্বৰ টেম্পল সজাইছিল।
এই তিনিটা কথাত আমি মনত ৰাখিম ৰজা প্ৰমত্ত সিংহদেৱৰ বিষয়ে। তেওঁ নতুনকৈ নিৰ্মাণ কৰিছিল ৰংঘৰ, এইখিনিও আমি মনত ৰাখিম। তাৰপিছত ৰজা আহিব চুৰাম্ফা অৰ্থাৎ ৰাজেশ্বৰ সিংহ। এইজন ৰাজেশ্বৰ সিংহৰ দিনতে হৈছিল লতা কটা ৰণ, ৰাজেশ্বৰ সিংহৰ দিনত হৈছিল লতা কটা ৰণ, আমি মনত ৰাখিম। তাৰপিছত হৈছে কাৰেংঘৰ, গড়গাঁৱৰ কাৰেংঘৰ নিৰ্মাণ কৰিছিল, বৈশিষ্ট্য মন্দিৰ নিৰ্মাণ কৰিছিল, নৱগ্ৰহ মন্দিৰ নিৰ্মাণ কৰিছিল, চিত্ৰাচল মন্দিৰ নিৰ্মাণ কৰিছিল, হৰগৰি দেৱালয় তেওঁ নিৰ্মাণ কৰিছিল, ৰংপুৰৰ তলাতল ঘৰ তেওঁ বনাইছিল, মণিকৰ্ণেশ্বৰ দেৱালয় বনাইছিল তেওঁ, বৈশিষ্টাশ্ৰম মন্দিৰো তেওঁ বনাইছিল। এইখিনি আমি অতি গুৰুত্বপূৰ্ণ এবাৰ মনত পেলাই থৈ দিম। এইখিনি এইজন ৰজাৰ দিনতেই চকৰি ফেটি বুৰঞ্জী লিখা হৈছিল। চকৰি ফেটি বুৰঞ্জী কোনে লিখিছিল? নুমলি বৰগোহাঁয়ে। কিন্তু পিছত ধ্বংস কৰিলে সেই চকৰি ফেটি বুৰঞ্জী, তথাপিও আমি মনত ৰাখি থৈ দিম। তাৰপিছত আহিলে লক্ষ্মী সিংহ। এইজন লক্ষ্মী সিংহৰ দিনতেই আৰম্ভ হৈছিল মোৱামাৰীয়া বিদ্ৰোহ, যি বিদ্ৰোহে আহোমৰ ৰাজপাট থৰক বৰক কৰি পেলাইছিল আৰু আহোম ৰাজসভাৰ পতনৰ মুখ্য কাৰণসমূহৰ ভিতৰত এইটো এটা আছিল, মোৱামাৰীয়া বিদ্ৰোহ। এইগৰাকী লক্ষ্মী সিংহৰ দিনতেই খন্দোৱা হৈছিল ৰুদ্ৰসাগৰ পুখুৰী। আহোমৰ অতি গুৰুত্বপূৰ্ণ ৰজাসকলৰ ভিতৰত এইসকলেই। তাৰ পিছৰ ৰজাসকল ইমান শক্তিশালী নাছিল, বিভিন্ন সমস্যাত জৰ্জৰিত হৈ আছিল, দুৰ্বল হৈ গৈছিল আহোম ৰাজসভা। তাৰ বাহিৰেও ইয়াৰ বাহিৰেও আমি কেইজনমান ইয়াৰ পিছৰ কেইজনমান ৰজাৰ সৰু সৰু কিছুমান কাম আমি মনত ৰাখি থৈ দিম। ইয়াৰ পিছত আহিব গৌৰীনাথ সিংহ। গৌৰীনাথ সিংহৰ বিষয়ে আমাৰ মনত ৰাখিবলগীয়া বৰ বিশেষ নাই। তাৰপিছত আহিম কমলেশ্বৰ সিংহ। তাৰপিছত এইজন কমলেশ্বৰ সিংহৰ দিনতেই হৈছিলে দণ্ডুৰা দ্ৰোহ। হৰদত্ত আৰু বীৰদত্তই নেতৃত্ব লৈছিলে, কলীয়া ভোমোৰাই তেওঁলোকক পৰাজিত কৰিছিলে, তাৰ ফলত কলীয়া ভোমোৰাক দিয়া হৈছিলে প্ৰতাপ বল্লভ উপাধি। এইখিনি সৰু সৰু কথা কেতিয়াবা আহি যায়, মনত ৰাখি থৈ দিম। তাৰপিছত আহে চক্ৰধ্বজ সিংহ। চক্ৰধ্বজ সিংহৰ দিনতেই প্ৰথম মানে আক্ৰমণ কৰিছিল। তাৰপিছত আহিব পুৰন্দৰ সিংহ। এইজনেই হ'ল আহোমৰ শেষৰজন ৰজা, শেষৰজন স্বাধীন ৰজা বুলি যদি আমি কওঁ তেনেহ'লে পুৰন্দৰ সিংহৰ নাম ক'ব লাগিব। এওঁৰ দিনত দ্বিতীয়টো অসম আক্ৰমণ কৰিছিল মানসকলে। তাৰপিছত তেওঁ বংগলৈ পলাই যায়। আহোমসকলৰ শেষৰখন ৰাজধানী বুলি ক'লে আমি ক'ব লাগিব যোৰহাট। এইখিনি হ'ল আহোম ইতিহাসৰ, আহোম বুৰঞ্জীৰ অতি গুৰুত্বপূৰ্ণ সময়, যিখিনি সময়ৰ ওপৰত এটা হ'লেও প্ৰশ্ন যিকোনো অসম গভাৰ্ণমেণ্টৰ পৰীক্ষাত আহে। গতিকে আপোনালোকে এইখিনিকে আকৌ এবাৰ ৰিভিজন দি মনত ৰাখিবলৈ চেষ্টা কৰিব।